নমস্কাৰ আপোনালোকক পুনৰ স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলত আজি আপোনালোকৰ বাবে পুনৰ লৈছো পাঁচটা আচৰিত ধৰণৰ প্ৰশ্ন আৰু উত্তৰ গতিকে ভিডিঅটো নিশ্চয় একেলগে চাই থাকিব এতিয়া আহকচোন বেছি পলম নকৰি ভিডিঅটোলৈ আগবাঢ়ো এক নম্বৰ প্ৰশ্নটো হৈছে এজন ব্যক্তিয়ে এখন আধাৰ কাৰ্ডৰ সহায়েৰে কেইখন চিম কাৰ্ড উলিয়াব পাৰে আপুনি ইয়াৰ বিষয়ে অৱগতনে কমেণ্ট কৰি জনাবচোন ইয়াৰ উত্তৰটো হৈছে এজন ব্যক্তিয়ে এখন আধাৰ কাৰ্ডৰ সহায়েৰে ১৮খন চিম কাৰ্ড উলিয়াব পাৰে দুই নম্বৰ প্ৰশ্নটো হৈছে কোনখন দেশত নীলা ৰঙৰ জিন্স পেণ্ট পিন্ধাটো অপৰাধ কিয় বাৰু আপুনি জানেনে ইয়াৰ উত্তৰটো হৈছে কোৰিয়া দেশত নীলা ৰঙৰ জিন্স পেণ্ট পিন্ধাটো অপৰাধ কাৰণ আমেৰিকা দেশৰ পতাকাৰ ৰং নীলা আৰু কোৰিয়া দেশত আমেৰিকাৰ সকলো বস্তু নিষিদ্ধ তিনি নম্বৰ প্ৰশ্নটো হৈছে কোনখন দেশত ধৰ্ষণকাৰীসকলক ৪ দিনৰ ভিতৰত গুলি কৰি হত্যা কৰা হয় আপোনাৰ সময় আৰম্ভ হৈছে সময়ৰ প্ৰয়োজন হ'লে ভিডিঅ'টো ৰখাই ল'ব ইয়াৰ উত্তৰটো হৈছে এনে আইন আফগানিস্তানত প্ৰচলন আছে চাৰি নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ প্ৰথম মিছ ইউনিভাৰ্ছ কোন আপুনি ইয়াৰ উত্তৰটো নিশ্চয় জানে চাগে উত্তৰটো কমেণ্ট কৰি জনাবচোন আৰু প্ৰশ্ন উত্তৰকেইটা ভাল লাগিলে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব ইয়াৰ উত্তৰটো হৈছে ভাৰতৰ প্ৰথম মিছ ইউনিভাৰ্ছ হৈছে সুস্মিতা সেন আপুনি যদি এনেধৰণৰ প্ৰশ্ন উত্তৰ পাই থাকিব বিচাৰে তেন্তে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব পাঁচ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে অপৰাধীজনক ফাঁচি দিয়াৰ পাছত ৰছীডাল কি কৰে আপুনি জানেনে অলপ ভাবি চাওকচোন ইয়াৰ উত্তৰটো হৈছে অপৰাধীজনক ফাঁচি দিয়াৰ পাছত ৰছীডাল টুকুৰা টুকুৰি কৰি জেল প্ৰশাসনক নাইবা জল্লাজনক অৰ্পণ কৰা হয় আৰু যদিহে অপৰাধীজন দেহদ্ৰোহী হয় তেন্তে ৰছীডাল জ্বলাই দিয়া হয় আপুনি কেইটা প্ৰশ্নৰ উত্তৰ পাৰিলে কমেণ্ট কৰি জনাবচোন ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ